শিশুসকলৰ দাঁতৰ পৰা সিহঁতৰ মেণ্টেল হেল্থ প্ৰব্লেমছ ডিটেক্ট কৰিব পৰা যায়। হয়, একদম ঠিক কথা শুনিছা তোমালোকে। আৰু শিশুসকলৰ দাঁতৰ পৰা কেনেধৰণেও সিহঁতৰ স্বাস্থ্যৰ বা মানসিক যিটো স্বাস্থ্য সিহঁতৰ কেনেধৰণে বিকাশ হৈছে বা হ'ব পাৰে ইয়াৰ বিষয়ত তোমালোকক দুআষাৰ ক'বলৈ ওলাইছো। গতিকে আহা ভিডিঅ'টো আৰম্ভ কৰোঁ। শিশুসকলৰ দাঁতত যি এনামেল বা চিমেণ্ট থাকে, এই চিমেণ্টটো পৰীক্ষা কৰি চাইণ্টিষ্টসকলে বা বৈজ্ঞানিকসকলে ৰিচাৰ্চ কৰি উলিয়াইছে যে শিশুটোৰ মানসিক বিকাশ কেনেকুৱা ধৰণৰ হ'ব। যদি সেই এনামেল বা চিমেণ্টৰ পৰিমাণ কম থাকে, তেনেহ'লে তেওঁলোকৰ মতে শিশুজন সাংঘাতিক ধৰণে খঙাল, এগ্ৰেছিভ আৰু মানসিকভাৱে কিছু বিকাশ তেওঁৰ কম হ'ব, এটেনশ্যন কম হ'ব, কোনো বস্তুত পঢ়া শুনাতে হওক বা বিভিন্ন কামত হওক মনোযোগ অলপ কম হ'ব। গতিকে এইটো এটা সাংঘাতিক ধৰণে নতুন তথ্য এটা ৰিচাৰ্চ কৰি উলিয়াইছে আমেৰিকান চাইণ্টিষ্টসকলে। ক'ব নোৱাৰোঁ অসম বা ভাৰত কিমান দূৰ এনেকৈ গৈ কেতিয়া আগবাঢ়িবগৈ পাৰিব, কেনেকুৱা কেতিয়া এনেকুৱা ধৰণৰ নলেজ বা ৰিচাৰ্চ কৰি উলিয়াব পাৰিব। আৰু এতিয়া সদ্যহতে আমেৰিকান যিবোৰ চাইণ্টিষ্ট আছে এওঁলোকে আমেৰিকাত থকা যিবোৰ পেৰেণ্টছ আছে, মাক দেউতাক আছে, অভিভাৱক অভিভাৱিকা আছে, তেওঁলোকক এটা ৰিকুৱেষ্ট কৰিছে যে গাখীৰ খোৱা দাঁত, তেওঁলোকৰ শিশুসকলৰ যিটো গাখীৰ খোৱা দাঁত আছে যি দুই এটা, সেই গাখীৰ খোৱা দাঁত যেতিয়া সৰি পৰে, সেই সৰি পৰাৰ পিছত যাতে সেই দাঁতকেইটা সংৰক্ষণ কৰি তেওঁলোক বা বৈজ্ঞানিক কেইজনৰ হাতত যাতে গতাই দিয়ে, তেওঁলোকে যাতে ইয়াৰ ওপৰত আৰু বিভিন্ন পৰীক্ষা কৰিব পাৰে। গতিকে এইটো খুবেই ভাল কথা। আমি নতুন এটা তথ্য আজি গম পালোঁ, নতুন এটি কথা আমি জানিলোঁ। গতিকে এনেকুৱা ধৰণৰ আৰু নতুন নতুন যেতিয়াই মই কোনো তথ্য বা ৰিচাৰ্চৰ কোনো কথা পাওঁ তোমালোকৰ লগত শ্বেয়াৰ কৰিম। গতিকে পুনৰ তোমালোকক নেক্সট ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ, ধন্যবাদ।